নগাঁৱৰ নৱৰূপ জাতীয় বিদ্যাপীঠৰ দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰই শনিবাৰে বিদ্যালয়ৰ ছাদত চেপ লৈ আত্মহত্যা কৰিছিল। পিছত ছাত্ৰজনৰ পিতৃয়ে ছাত্ৰগৰাকীৰ আত্মহত্যাক সহজভাৱে ল'ব নোৱাৰি বিদ্যালয়খনৰ সচিবৰ বিৰুদ্ধে আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। সোমবাৰে বিদ্যালয় আৰম্ভ হোৱাৰ পিছতে মৃত ছাত্ৰজনৰ পিতৃ মাতৃ আৰু উৰিয়া গাঁৱৰ একাংশ লোক আহি বিদ্যালয়খনৰ সন্মুখত দোষীক কৰায়ত্ব কৰাৰ দাবীত ধৰ্ণা দিয়ে। নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত ঘটনাস্থলীত উপস্থিত হৈ বিদ্যালয় কৰ্তৃপক্ষ আৰু মৃত ছাত্ৰজনৰ পৰিয়ালৰ মাজত আলোচনা কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। ইপিনে বিদ্যালয়খনৰ অভিভাৱকসকলে অনাকাংক্ষিতভাৱে ছাত্ৰজনে আত্মহননৰ পথ বাছি ল'লে বুলি মন্তব্য কৰিছে। ইয়াৰ বাবে বিদ্যালয়খনৰ সচিবগৰাকী কোনো কাৰণতে দায়ী নহয় বুলিও মন্তব্য কৰে। তদুপৰি ছাত্ৰজনৰ আত্মহননৰ বাতৰি সম্পূৰ্ণৰূপে একপক্ষভাৱে পৰিৱেশন কৰি বিদ্যালয়ৰ সচিবজনক হত্যাকাৰী সজোৱাৰ চেষ্টা চলোৱা এটা ব্যক্তিগত নিউজ চেনেলৰ সাংবাদিকৰ বিৰুদ্ধেও সোচ্চাৰ হৈ পৰে বিদ্যালয়ৰ অভিভাৱকসকল। আমি অসমীয়া হিচাপে অসমীয়া মাধ্যমৰ একমাত্ৰ উন্নত হিচাপে এইখন এখন স্কুলৰ নাম আছে। আজি 17টা বছৰ স্কুলখনে বহুত নাম কৰিছে, 10টা স্থানৰ ভিতৰত দ্বিতীয় তৃতীয় স্থান ইয়াত লৈছে, প্ৰথম স্থানো পাইছে। তেনে ক্ষেত্ৰত কালি যোৱাটো আমিও দুঃখিত যে এটা ইমান ডাঙৰ ঘটনা এটা হৈ গৈছে। পিতৃ হিচাপে গাৰ্জেন আমাৰ দুখ আছে, সেইটো আমি জানো, আমি কাকো আমি নকওঁ, কিন্তু নিৰপেক্ষ হ'ব লাগে বস্তুটো। আৰু আপোনালোকে বাতৰি পৰিৱৰ্তনতে নিৰপেক্ষ লাগে। এই স্কুলখনৰ মান সন্মান আপোনালোকৰ হাতত, অনুসৰণ কৰাটো ভুল নহয়। আমি কিন্তু আমি গতাই দিছোঁ, আমি যিটো মোৰ বাচ্চাটোক মই চম্ভালিব নোৱাৰোঁ। এতিয়া কোন দোষী কোন নিৰ্দোষী সেয়া সকলো বিচাৰ কৰিব আদালতে। কিন্তু এই শিক্ষানুষ্ঠানখনৰ শৈক্ষিক পৰিৱেশ বিনষ্ট নকৰিবলৈ সকলো পক্ষকে আহ্বান জনাইছে অভিভাৱকসকলে। ভিডিঅ' জাৰ্নেলিষ্ট মুকুল আৰু আদিলৰ সৈতে জ্যোতিপ্ৰসাদ বৰা, নগাঁও।